Hello everyone, নতুন এটা ব্লগলৈ আপোনাক স্বাগতম জনাইছো আজি বতৰ বহুত বেয়া বেয়া যদিও যেহেতু বিহু বতৰ সকলো ব্যস্ত হৈ আছে কিবা নহয় কিবা এটা কামত কোনো ইয়ে ঠাণ্ডা বুলি বহি থকা নাই বা বতৰ বেয়া বুলি আৰু সেই কাৰণে মই ভাবিছো মই অলপ ওলাই যাওঁ মই যাম কিয় কলে অলপ বিহু বজাৰ বুলি এনে ওলাই যাম আৰু কি কি লওঁ বিশেষ বজাৰ নাই আৰু তন্ময় ওলাইছে বিহু গাবলে মানে বিহু প্ৰেক্টিছ আছে সৰু বিহু আমাৰ পুৰণা গাঁৱত প্ৰেক্টিছ চলি আছে 5 দিনমান হৈছে ন 5 দিনমান হৈছে প্ৰেক্টিছ কৰা সৰু গ্ৰুপ মানে গ্ৰুপটোৰ ভিতৰত ইয়ে ডাঙৰ বুলি ক'ব পাৰি আৰু লগতে আৰু লগৰ এটা আছে কিন্তু গ্ৰুপটোত ওখ ইয়ে একদম লম্বু ইয়ে ডাঙৰ নিচিনা লাগে ইয়াক কিন্তু তাৰ লগৰ এটা আছে বাৰু আৰু মই কৈছোঁ অলপ ভালকৈ প্ৰেক্টিচ কৰি লোৱা মই ভিডিঅ' কৰিমগৈ আপোনালোককো দেখুৱাম অলপ কেনেকুৱা কৰিছে তন্ময়হঁতে দেউতাকে থৈ আহেগৈ তাক থৈ অহাৰ পিছত আমি দুটাই তিয়কলৈ যাম তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো আমি আহি পালোহি বৰা বজাৰ এয়া চাওক বিহু বুলি কি ধুনীয়াকৈ ডেকৰেশ্যন কৰি থৈছে বিহু থিমত এইফালে চাওক মানুহ পূৰা ভিৰ আজি আৰু এইখিনি অলপ ওচৰৰ পৰা দেখাই দিছোঁ ৰঙালী বিহুৰ শুভেচ্ছাৰে এইফালে জাপি গামোচা আৰু এইফালে লাইট লগাই থৈছে আৰু এয়া চাওক জাকৈ খালৈ অকণমানি আৰু কপৌ ফুল ধুনীয়া লাগিছে আৰু এতিয়া আমি বৰা বজাৰৰ পৰা ওলালোঁ এনেই দুই এটা বস্তু কিনিলোঁ মানে বিশেষ বজাৰ নহয় চাৰ্ট বনাবৰ কাৰণে কেইটামান কাপোৰ কিনিলোঁ আৰু আৰু সেয়া ওচৰতে হৈ আছে এখন এক্সিবিশ্যন মানে চিকেবি কলেজৰ ষ্টুডেণ্টে পাতিছে বুলি শুনিছোঁ আৰু তালৈকে যাওঁ তেতিয়াহ'লে আপোনালোকক দেখুৱাওঁ কি কি ওলায় তেতিয়ালৈ চাই থাকিব আৰু আৰু এয়া আমি পাইছোঁহি তেতিয়ালৈ ভিতৰলৈ সোমাই যাওঁ আপোনালোকক দেখাই থাকিম আৰু এইফালে ওলাইছে এয়া হেণ্ডমেড লকেট এয়া চাওক ষ্টুডেণ্টবিলাকে নিজে বনোৱা ধুনীয়া লাগিছে আৰু এইখিনি কাণফুলি আৰু এয়া পৰিৱেশটো অলপ দেখাই দিছোঁ এইফালে ওলাইছে মুগা মুগা কাপোৰত এয়া পেপা জাপি ডিজাইনত বনাইছে ফেব্ৰিক কৰিছে ভাল লাগিছে অঁ মিক্স পেটাৰ ন অঁ ভাল লাগিছে কেনেকুৱা এইবিলাকৰ ৰেট ৰেটটো কেনেকৈ 3000 খুব ধুনীয়া লাগিছে মানে আনকমন এয়া পিঠা পনা ওলাইছে ইয়াত এয়া চিৰা এইফালে নাৰিকল লাড়ু মিঠৈ আৰু এইবিলাক তিলপিঠা এয়া কোলা বৰা চাউলৰ পৰা বনোৱা তিলপিঠা এইফালে মালপোৱা এয়া বাইদেউৰ ওচৰৰ পৰাই মই পিঠাই লৈ ল'লোঁ বাইদেউ ঘৰ ক'ত জগৰা তিনিআলি জগৰা মই ঘৰৰ পৰা অঁ হয় নেকি মৈত্ৰী অঁ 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 সেয়া বাকী আজিৰ পৰা আৰম্ভ হৈছে ন আজিৰ পৰা আৰম্ভ হৈছে কেনেকুৱা এতিয়া বেয়া নহয় আজি ভালেই আৰু অঁ প্ৰথম দিন তাকে আপোনালোকে আহিব পাৰে তাকে অলপ দেখাই দিছোঁ আৰু আপোনালোকক আজি কাইলৈ আৰু পৰহিলৈ অঁ আৰু তিনিদিন আছে ন তিনিদিন আছে অঁ আৰু তিনিদিন আছে অঁ এই আমাৰ পিঠা লৈ লৈছোঁ তিলপিঠা ল'লোঁ এইফালে ওলাইছে এয়া বাঁহৰ বস্তু এয়া চব জাপি আৰু এয়া হৈছে পঞ্চলটি কুটি এই দাদাক আগতে লগ পাইছোঁ এয়া খুব ধুনীয়া ধুনীয়া কাম কৰে এয়া চব অঁ কপৌ ফুল বনাই আছে ন অঁ এইটো এয়া কপৌ ফুল বনাই আছে এইবিলাক কেনেকৈ দিছে 100 টকাকৈ আৰু এইফালে ইয়াতে আহি পেলাই মোৰ পুৰণা বান্ধৱী এগৰাকীক লগ পালোহি এইফালে লগতে এওঁলোকক দেখাইছোঁ এইফালে বহুত দিনৰ মূৰত লগ পালোঁ মাইনাক এতিয়া মানে আকৌ তিনিদিনমান আছেই নহয় আপোনালোকে 15 বছৰ ৱাৰেণ্টি আছে ন ক'ৰ পৰা আহিছে আপুনি টিয়কৰে হয় ন অঁ অঁ তাকে এয়া চব কিমান ধুনীয়া ধুনীয়া ওলাইছে বস্তু এইফালে জেতুকা এইফালে অমিতা এয়া ঢেকীয়া এইবিলাক পিঠা 30 টকা ইডলি ঘিলা পিঠা পিঠা ভণ্টিহঁতক লগ পালোহি এয়া বাকী কেনেকুৱা আজি আজি প্ৰথম দিন ন আৰু তিনিদিন আছে আৰু দুদিন আছে অঁ তাকে সেয়া ভণ্টিহঁতক অলপ দেখাই দিলোঁ আৰু এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ আৰু পিঠা পনাকৈ ল'লোঁ আৰু দুই এটা বাকী বস্তু ভালেই ওলাইছে এতিয়া আমি আহি পালোহি ঘৰ কাপোৰ কানি চেঞ্জ কৰি ল'লোঁ পিছে মুখ হাত ধোৱা নাই ভুমকিহে তাৰ আগতে মানে কি কি আনিলোঁ অলপ আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ চিকেবি কলেজৰ এক্সিবিশ্যনৰ পৰা মই আনিলোঁ তিলপিঠা 30টা
এয়া 30 পিস লিখা আছে আর প্রাইস লিখা আছে 180 পিসে মোপরা 180 লওয়া নাই তেওঁলোকে কমাই লৈছে যেহেতু আজি প্রথম দিন আর লগতে তেওঁলোকে কলে যে মোর ভিডিও যোগেদি অকমান মানুহখিনি গম পাবো হেতু কারণে তেওঁলোকে মোপরা অলপ কমাই ললে আর এয়া মুগা থান কব মুগা রঙৰ আছে এটো রসিলক হয় রসিলক কাপড় এটো থানৰ কাপড় আর লগতে এয়া আর পাৰি দুটা আনিছো এনেকুৱা আর সেই পাড়িটে একটা শার্টর ডিজাইন করম তন্ময় শার্টত আর মোট চাদরখন পটি দিম আর মেখেলাখনতো লগাই দিম কেন হয় নজানো ভালে লাগবে সাকে তাকে হয়ে গেলে তো আপনাদের দেখামে বিহুদিনাখন আর সেয়া আসিল আজির ভিডিওট আশা করছো আপনাদের অলপ হলেও ভিডিওটি ভাল পালে যদি ভাল পালে লাইক আর কমেন্টটা করে দিবতে মূল চ্যানেলটি যদি সাবস্ক্রাইব নাই করে আপনাদের সাবস্ক্রাইব করে লোক বেল বটনটা অল করে লোক তেন আজির ভিডিওটি ইমানটা সামরিছো বাই বাই।